ট্ৰেইনত কিমান ঘণ্টা? 3 ঘণ্টা। অসমীয়া বিহু কেটা? 7টা। আছো মানে কি? হা? আছো মানে? আছো মানে? আছো মানে আছো ইয়াতে আছো। নমস্কাৰ ৰাইজ, ৱেলকাম বেক টু বাটিজ টক। মই জসিকা, আজি আপোনাৰ লগৰ মাজত আকৌ এবাৰ দীঘলী পুখুৰীলৈ আহিছোঁ কেইটামান চিম্পল চিম্পল কুৱেশ্যন লৈ। আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু চাওঁ চবে কাৰেক্ট আনচাৰ দিব পাৰে নে নাই। আছুৰ ফুল ফৰ্ম কি হয়? আছো, আছুৰ ফুল ফৰ্ম এ মানে স্পেলিংটো কৈ দিয়ক। মানে আছো, আছুৰ ফুল ফৰ্ম কি হয়? নহয় নহয়, ইংলিছত, ইংলিছত এ এছ ইউ। এদিনত কিমান ঘণ্টা? এদিনত কিমান ঘণ্টা? 24 hours। এক মিনিটত কিমান ছেকেণ্ড? 60 seconds। অসমৰ চি এম? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইণ্ডিয়াৰ প্ৰধান? নৰেন্দ্ৰ দামোদৰ দাস মোদী। অসমীয়া বিহু কেইটা? 7টা। কি নামকেইটা কৈ দিব? ইমান একজেক্টকে মনত নাই। অ' 7টা নাই, চৰি, এনেইতো 3টা, কিন্তু আকৌ এইটো ডিভিজন কৰিলে 7টা হয়। কেইটা? ৰঙালী বিহু, মাঘ বিহু, কাতি বিহু। ক্ৰিকেটত কেইজন প্লেয়াৰ দৰকাৰ? ক্ৰিকেট একচুৱেলি মই ক্ৰিকেট নেখেলোঁ, বাট এনেই আন্দাজ 11 চাগে। জাতীয় সংগীত কি আমাৰ? অ' মোৰ আপোনাৰ দেশ। আৰু ৰাষ্ট্ৰীয় সংগীত? জনগণমনা। ৰাষ্ট্ৰীয় সংগীতটো কোনে লিখিছিলে? ৰবীন্দ্ৰনাথ টেগৰ। আৰু জাতীয় সংগীতটো কোনে লিখিছিল? লক্ষ্মীনাথ বেজবৰুৱা। তোমাৰ এক্স আছেনে? মোৰ এক্স নাই। আমাৰ চি এম কোন? মুখ্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু পি এম? হা? পি এম, পি এম প্ৰধানমন্ত্ৰী, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আচ্ছা, বিহু কেইটা? অসমীয়া বিহু কেইটা? বিহু 7টা। কি নামকেইটা কৈ দিবা? বিহু, বহাগ বিহু, বহাগ বিহু, ৰঙালী বিহু, বহাগ বিহু, কাতি বিহু, কঙালী বিহু, মাঘ বিহু আৰু ভোগালী বিহু। ৰাভা দিৱস কেতিয়া পালন কৰা হয়? ইণ্ডিয়াৰ কেপিটেল? দিছপুৰ। ক্ৰিকেটত কেইজন প্লেয়াৰ দৰকাৰ? 11 জন। তোমাৰ এক্স আছে? এক্স এতিয়া মই এক্স বুলি কি ক'ম, মানে মই এতিয়া ভাল এজনক ভালে পোৱা নি। গাৰ্লফ্ৰেণ্ডো নাই? গাৰ্লফ্ৰেণ্ড আছে এটা। কিবা মেছেজ দিব খুজিবা তাইক? তাইক মানে গাৰ্লফ্ৰেণ্ড আছে, তাইক বহুত ভাল পাওঁ, তাই মোক এতিয়া বহুত ভাল পায়, এইটোৱে আৰু চিৰদিন। এক্স নাই তোমাৰ? এক্স এতিয়া নাই। আছিলে? আছিলে কম আৰু, মানে মানে ভাল পাইছিলোঁ, পিছত আমালোকৰ মানে কিবা কাজিয়া হৈছিল, তাৰপিছত আকৌ মানে ই হৈছিল। এক্সক কিবা এটা মেছেজ দিবা নেকি? এক্সেই নাই, নাই আৰু।